নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আগত আহিছোঁ আজিৰ ভিডিঅ'টো হ'ল ইণ্ডিয়ান এয়াৰফৰ্চত চাকৰি ওলাইছে টেকনিকেল ৱেটছ আৰু নন টেকনিকেল এক্স আৰু ৱাই ৱেড যিসকল বন্ধু বান্ধৱে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোক যেন ছাবস্ক্ৰাইব কৰি দিয়ে চেনেলটো আৰু আগলৈ অহা ভিডিঅ' পাই থাকিব আপোনালোকে জবৰ ন'টিফিকেশ্যন ভিডিঅ'টো ষ্টাৰ্ট কৰি আহক প'ষ্ট ওলাইছে ভাৰতীয় বায়ু সেনা এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব জানুৱাৰীৰ পৰা বাইছ জানুৱাৰীৰ পৰা আৰু ক্ল'জ হ'ব সোতৰ ফেব্ৰুৱাৰীলৈকে আৰু অনলাইন একজাম ডেট হ'ব ওঠৰ এপ্ৰিলত ইয়াত লিখিয়ে দিছে আৰু বাইছ এপ্ৰিলতহে হ'ব আপোনালোকৰ ইয়াৰ সঠিক ডেটতে হয় ইয়াত কোনো টেনশ্যন ল'ব নালাগে আৰু আপোনালোকৰ কুৱেশ্যন টাফ হয় ইয়াত লাগিব টুৱেলভ পাছ ছাইন্স টুৱেলভ পাছ ছাইন্সত লাগে আৰু কোৱালিফিকেশ্যনবোৰ চাই লওক আহক মই দেখাই দিছোঁ ভাল কৰি আপোনালোকে ভিডিঅ'টো যেন স্কিপ নকৰাকৈ শেষলৈ চাই বন্ধুসকল ইয়াত লিখি দিছে যে মোবাইল ফোনছ স্মাৰ্টফোন ৱাটচাইজ ইলেক্ট্ৰনিক ডিভাইচেছ উইল নট বি পাৰ্মিটেড ইন টেষ্টিং এডিয়ে আপোনালোকৰ ইলেকট্ৰনিক ডিভাইচ এলাউ নাই আপোনালোকৰ অনলাইন হ'ব এপ্লিকেশ্যন দা এক্সামিনেশ্যন ইজ ভেলিড ফৰ ওৱান ইনটেক এণ্ট্ৰি অনলি যিসকলৰ এণ্ট্ৰি আছে তেওঁলোককহে যিসকলে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰে তেওঁলোককহে এক্সাম দিব দিব ইয়াৰ আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন চেল কমাণ্উজেণ্ড আৱাৰ অন টুৱেণ্টি টু জানুৱাৰী টুৱেণ্টি জানুৱাৰী টুৱেণ্টি টু জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব আৰু প্লাছ হ'ব সাত ফেব্ৰুৱাৰীত অনলাইন ৰেজিষ্ট্ৰেশ্যন আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব টেন পাছ হ'বই লাগিব আৰু ইণ্টাৰমিডিয়েট টেন প্লাছ টু লাগিব লগতে থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা লাগিব মাৰ্কশ্বিট এপ্লাই বেচিছ অফ থ্ৰী ইয়াৰ্ছ ইঞ্জিনিয়াৰিং ডিপ্ল'মা ফ্ৰম গভাৰ্মেণ্ট ৰিকগনাইজ পলিটেকনিক আপোনালোকৰ যিসকলে টেন প্লাছ থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা কৰিছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব আৰু যিসকলে টুৱেলভ চাইন্স আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব ইয়াত পাছপ'ৰ্ট চাইজ ৰিচেণ্ট কালাৰ ফটোগ্ৰাফ লাগিব দহৰ পৰা পঞ্চাছ কে বিৰ ভিতৰত আৰু চিগনেচাৰ লে লাগিব আৰু লেম্প থ লেপ থ মানে বুঢ়াঙুলি বাওঁহাটৰ লেপথপৰটো দহ দহৰ পৰা পঞ্চাছ কে বি লাগিব আৰু আহক কি কি দিছে চাই লওঁ ইয়াৰ কেণ্ডিডেট চিগনেচাৰ চাইজ কৈছে দহৰ পৰা পঞ্চাছ কে বি কেণ্ডিডেট পেৰেণ্টছ ফাডাৰ মাদাৰ গাৰ্জ গাৰ্জেন চিগনেচাৰ ইফ কেণ্ডিডেট ইজ বিল' এইটিন ইয়াৰ্ছ অন দ্য ডেট অফ লিং অনলাইন যদি আপোনাৰ বয়স এপ্লাই কৰাৰ সময়ত ওঠৰ বছৰৰ তলত হয় তেনেহ'লে আপোনালোকৰ গাৰ্জেন চিগনেচাৰ লাগিব আপোনাৰ মানে চাৰে সোতৰ বছৰ হ'লেও আপুনি এপ্লাই কৰিব পাৰিব যদি আপোনাৰ কোৱালিফিকেশ্যনখিনি আছে আপনার মার্ক দেওয়ার সিগনেচার লাগবে আর ইয়াতে মার্কশিট লাগবে টেন্থ টুয়েলভর ইয়াত করেছে দা মার্কশিট ইন্ডিকেটিং মার্কস ইংলিশ সাবজেক্ট ইন ডিপ্লোমা ইফ এপ্লাইং অন দ্য বেসিস অফ থ্রি ইয়ার্স ইঞ্জিনিয়ারিং ডিপ্লোমা কোয়ালিফাই অর ইন টুয়েলভ ওর টেন্থ ইফ ইংলিশ ইজ নট এ সাবজেক্ট ইন ডিপ্লোমা ইংলিশ মার্ক আপোনালোকৰ লাগত তো ইংলিশের কারণে আপনাদের ডিপ্লোমা ইঞ্জিনিয়ারিংত যদি আপনাদের ইংলিশ পায় ফার্স্ট সেকেন্ড থার্ড সেম সেইখানে ইংলিশের মার্ক দিল হব আৰু যদি আপোনাৰ টুয়েলভ টেনের ইংলিশ সাবজেক্টর মার্ক আছে তিন হলে তারও মার্ক দিলে হবো ইয়াত এক্সামিনেশন ফিজ কড়াইশো টাকালে লাগিব নেট বেঙ্কিং আর কেন্ডিডেটের মাস্ক বি ইমেইল আইডি লাগিব ভেলিড আৰু কেন্ডিডেট এভ আধাৰ কাৰ্ড আধাৰ কাৰ্ড মেন্ডেটরি লাগবে আৰু কেণ্ডিডেট টু ৰেষ্ট দ্য একজামনেশ্যন চেণ্টাৰ কালাৰ প্ৰিণ্ট আউট আপোনালোকে যেতিয়া একজাম দিব যাব তেতিয়া কালাৰ প্ৰিণ্ট আউট কৰি লৈ যাব এপ্লিকেশ্যনখন আৰু মই ডিছক্ৰিপশ্যনৰ লিংক দিম তাৰ পৰা এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি ল'ব আহক প্ৰচিডিউৰ কেনেকুৱা হয় আপোনালোকক দেখাই দিছোঁ কেনেকুৱা এক্সাম পেটাৰ্ণ হয় বন্ধুসকল আপোনালোকে জানে ক'ভিডৰ কাৰণে কি কি টেষ্ট লৈ আছে এতিয়া বহুত এক্সাম পিছব লগা হৈছে তাৰ কাৰণে ক'ভিড ইনষ্ট্ৰাকশ্যনো দিছে আৰু ইয়াৰ লগতে কৈছে যে আপোনালোকে ভেলিড আই ডি প্ৰুফ লৈ যাব লাগিব ফেজ ওৱান মানে ৰিটাৰ্ণ এক্সাম আৰু মেডিকেল এক্সাম টেষ্ট আৰু ৰানিঙৰ কাৰণে ইয়াত ফিজিকেলো হ'বতো ক'ভিড নাইণ্টিনৰ ইনষ্ট্ৰাকশ্যনখিনি চাই লওক ইভেন ৰিক্স ক'ভিড নাইণ্টিন কেণ্ডিডেট এডভাইচটো ফ'ল' ইনষ্ট্ৰাকশ্যন গাইডলাইন এট দা এণ্ট্ৰেঞ্চ এনি কেণ্ডিডেট শ্বয়িং চিমটমছ অফ ইনফ্লুৱেঞ্চ লাইক ইননেছ ইলি উইল নট এলাউড আপোনাৰ যদি জোৰ চ'ৰ্দি কা হৈ থাকে তেনেহ'লে আপোনালোকক এক্সাম দিব দিয়া নহ'ব ইয়াত কৈছে যে এক নম্বৰ ইণ্ডিয়ান এয়াৰফ'ৰ্চ অনলাইন এপ্লিকেশ্যন আনমেৰিড মেল ইণ্ডিয়েচন আপোনালোকে আনমেৰিড হ'ব লাগিব নেপাল আৰ অলছো এলিজিবল নেপালৰ হ'লে আপোনালোকে পাৰিব ওঠৰ এপ্ৰিলৰ পৰা ইমান টু জইন এয়াৰমেন চিলেকশ্যন টেষ্ট হ'ব ওঠৰৰ পৰা বাইছ এপ্ৰিলৰ ভিতৰত আপোনালোকৰ এক্সাম হ'ব এক্স ট্ৰেড আৰু ৱাই ট্ৰেড আছে দুটা ট্ৰেডত হ'ব এলিজিবিলিটি ক্ৰেছিয়াখিনি মই দেখাই দিম এতিয়া আপোনাৰ ডেট অফ বাৰ্থ যিসকল ভাইটি ভণ্টি এপ্লাই কৰিব তেওঁলোকৰ বাবে দুহেজাৰ একৰ ষোল্ল জানুৱাৰীৰ পৰা ঊনত্ৰিছ ডিচেম্বৰ দুহেজাৰ চাৰিৰ ভিতৰত আপোনাৰ জন্ম ডেট হ'ব লাগিব মানে ডেট অফ বাৰ্থৰ তাৰিখ হ'ব লাগিব আপোনাৰ মেক্সিমাম এজ টুৱেণ্টি ওৱান হ'ব লাগিব তাতকৈ বেছি নোৱাৰিব একৈছ বছৰৰ তলত একৈছ বছৰৰ ওপৰত হ'লেও নোৱাৰিব আপোনালোকে এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাওঁ গ্ৰুপ এক্সৰ কাৰণে টেন প্লাছ টু লাগিবই যিসকল এক্স এপ্লাই কৰিব আৰু ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিব পাৰ ছাবজেক্টত আৰু ডিপ্ল'মাতটো ফিফটি পাৰ্চেণ্ট লাগিব আৰু ইংলিছ চাবজেক্টত ফিফটি পাৰ্চেণ্ট লাগিবই মেথছ ফিজিক্স এণ্ড ইংলিছ ফ্ৰম এনি এডুকেটেড বৰ্ড লিষ্টেড চি ইউ বি এছ চি মেম্বাৰ উইথ মিনিমাম ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট আপোনাৰ লাগিবই এতিয়া গ্ৰুপ ৱাই প'ষ্টত চাওক ইয়াতো টেন প্লাছ টু ইণ্টাৰমিডিয়েট এক্সামিশ্যন ইন এনি ষ্ট্ৰীম অ'ৰ লিষ্টেড চি ইউ চি মেম্বাৰ উইথ মিনিমাম ফিফটি পাৰ্চেণ্ট মাৰ্ক এণ্ড ফিফ্টি পাৰ্চেণ্ট মাৰ্ক ইংলিছ অৰ পাছ টু ইয়াৰ্ছ ভকেচনেল ক'ৰ্চ প্ৰফেচনেল কৰ্চত ফিফটি পাৰ্চেণ্ট থাকিলে হ'ব ইংলিছ নহ'লে ৰেগুলাৰ ইংলিছ ছাবজেক্টত ফিফটি পাৰ্চেণ্ট লাগিবই আপোনালোকৰ এয়াৰফৰ্চত ইংলিছটো বহুত দৰকাৰী হয় তাতে অকল ইংলিছ ষ্টকিঙেই হয় বেছিভাগ আৰু হিন্দী সেয়েহে আপুনি অকল ভিডিঅ'টো অলপ দীঘল হৈছে কাৰণ বহুতো কথা আপোনালোকক দেখুৱাই দিব লগা হৈছে যিসকল ভাটি ভণ্টিয়ে এপ্লাই কৰিব সেয়ে অকণমান ধৈৰ্য সহকাৰে চালে ভাল হয় আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত মই ডিছক্ৰিপশ্যনত লিংক দিম আপোনালোকে সকলো পাই যাব আৰু কিবা অসুবিধা থাকিলে কমেণ্ট কৰিব ইয়াত গ্ৰুপ ৱাই এটা প'ষ্ট আছে য'ত টুৱেলভ পাছ লাগে তাতে বায়'লজি কেমেষ্ট্ৰী আৰু ইংলিছত ফিফটি পাৰ্চেণ্ট মাৰ্ক লাগিব আৰু ফিজিক্সত ইয়াতে দুটা নোট দিছে কেণ্ডিডেট গ্ৰুপ এক্স এক্সামিনেশ্যন বেচিছ ইণ্টাৰমিডিয়েট আৰ অলছ' এলিজিবল ফৰ ৱাই এণ্ড ৱী গিভেন অপশ্যন এপেয়াৰিং ফৰ দ্য বৰ্ড এক্স এণ্ড ৱাই গ্ৰুপ যিসকলে গ্ৰুপ এক্স এক্সাম দিব তেওঁলোকে এক্স ৱাই দুটাতে এপ্লাই কৰিলে কৰিব পাৰে আৰু ডিপ্ল'মা হলাৰ্ছ আৰ এলিজিবল টু এপেয়াৰ ফৰ দ্য গ্ৰুপ এক্স ট্ৰেড অনলি যিসকলে ডিপ্ল'মা কৰিছে টেন প্লাছ থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা কৰিছে তেওঁলোক অকল ট্ৰেড এক্সত পাব অকল এক্স ট্ৰেডতহে এপ্লাই কৰিব আৰু যিসকলে টুৱেলভ আৰু থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা কৰিছে তেওঁলোক এক্স হয় দুটাতে পাৰিব এতিয়া অনলাইন টেষ্ট কিমান কি ছাবজেক্ট আছে আহক চাই লওক চিলেবাছখিনি বন্ধুসকল ফেজ ওৱান এক্সামত প্ৰথম টেষ্টত হ'ব গ্ৰুপ এক্সৰ কাৰণে এতিয়া চাওক গ্ৰুপ এক্সৰ কাৰণে ষাঠি মিনিটৰ টাইম দিব আপোনাৰ ফিফটি মাৰ্কৰ কুৱেশ্যন হ'ব ইংলিছ ফিজিক্স মেথমেটিক্স তিনিটা কুৱেশ্যন আহিব চিবিএছ চিলেবাছ আপোনালোকে চিলেবাছখিনি পাব ৱেবচাইটত মই দেখাই দিম মানে আপোনালোকে গুগলত গৈ ছাৰ্চ কৰিলে হ'ল যে চিলেবাছখিনি নহ'লে মই দেখাই দিম আপোনালোকে কমেণ্ট কৰিব পাৰ্চনেলি জনাই দিম আৰু গ্ৰুপ ৱাইৰ কাৰণে ইয়াত ফৰ্টি ফাইভ মিনিট দিছে ইয়াতো চেম ফিফ্টি মাৰ্কৰৰে থাকিব ৰিজনিং জেনেৰেল এৱেৰনেছ আৰু ছাইন্স ইংলিছ থাকিব আৰু আপোনালোকৰ লেংগুৱেজ দুটা থাকিব হিন্দী আৰু ইংলিছ ইয়াত লিখিয়ে দিছে ইয়াতে ইংলিছ এণ্ড হিন্দী এক্সেপ্ট ফ'ৰ ইংলিছ পাৰ অনলাইন টেষ্টৰ কাৰণে আৰু যিসকলে এক্স ৱাই ট্ৰেড মেডিকেলৰ কাৰণে দিব তেওঁলোকৰ এইট্টি ফাইভ ইয়াতে মাৰ্ক বহুত থাকে এইটো মোৰ মনত নাই ময়ো দিছিলোঁ তিনিবাৰে দিলোঁ মোৰ বেয়া হ'ল আপোনালোকে ভাল কৰিব ট্ৰাই কৰিব ভাইটিসকল আৰু মাৰ্কিং থাকিব এটা কুৱেশ্যনৰ ওপৰত এটা মাৰ্ক থাকিব আপোনালোকৰ নিগেটিভ মাৰ্ক আছে ফুল কৰিলে আপোনাৰ জিৰ' পইণ্ট টু ফাইভ কটা যাব মাৰ্ক আপোনাৰ যদি ফাৰ্ষ্ট ফেজ পাছ কৰে তাৰপিছত ছেকেণ্ড ফেজ হ'ব ৰানিং তাৰপিছত থাৰ্ড ফেজ হ'ব মেডিকেল এতিয়া ছেকেণ্ড ফেজত আহক কেনেকুৱা ধৰণে হয় দেখাই দিছোঁ এইটো চাওক আপোনালোকৰ জেনেৰেল ইনষ্ট্ৰাকশ্যনখিনি হাইট লাগিব ওৱান ফিফটি টু পইণ্ট ফাইভ চেণ্টিমিটাৰ মানে পাঁচ ফুট টুই ইঞ্চি লাগিব আৰু ওৱান ছিক্সটি চেণ্টিমিটাৰ লাগিব হিল নন হিলর কারণে আর হিলর কারণে এইখিন দিছে আর ওয়ান সেভেন্টি ফাইভ ফোর আডার স্টেট বেলে স্টেটর হলে ইসি এনি এন্ড হিল ইস্টেট ইনক্লুড গোর্খা কামচিয়া কারো হিলস এন্ড আসামিজ এন্ড দস বিলং টু দা ইেটস নাগালেন্ড মণিপুর আর ত্রিপুরা আর অফ উত্তরাখণ্ড আর শেষ ফাইভ সেন্টিমিটার এক্সপাঞ্শন করবো শেষ ফুলাব আর ইয়েতে কো আপনার যদি টেটু আছে আপনি এটাই এক্সাম নিদায় ভাল ৰিজেক্ট কৰি দিব ডাইৰেক্ট ইয়াতে লিখি দিছে বডি ডে'টো যদি আপোনাৰ পাৰমানেণ্ট বডি ডে'টো হয় তেনেহ'লে আপোনাক পাৰ্মিটেড নাই আৰু যদি এনে ওপৰতে এনে ডে'টো লগা হৈছে যিটো উঠাব পাৰে তেনেহ'লে আপোনালোকে ফটো দি কিনে উঠাব পাৰে ইয়াতে লিখি দিছে আপোনালোকে চাব এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি মই দিম লিংক আৰু এতিয়া ছেকেণ্ড ফেজত কেনেকুৱা ধৰণৰ হয় মেডিকেল ফিজিকেল মই দেখাই দিছোঁ ইয়াত প্ৰথম ফেজ পাছ কৰাৰ পিছত ছেকেণ্ড ফেজত নতুন এডমিট কাৰ্ড দিব শ্বৰ্ট লিষ্ট কৰাৰ পিছত কেণ্ডিডেটখিনিক যিসকলে কাট অফ মাৰ্ক কাট অফ মাৰ্ক বেছি উঠে আপোনালোকে ফিফটি মাৰ্কৰ একজাম হ'ব আপোনালোকে যদি থাৰ্টি ফাইভ মানে আৰামছে কাট অফ উঠি যায় জেনেৰেলৰ থাৰ্টি চেভেন অ' বি চি ইৰ থাৰ্টি ফাইভ আৰু এছ চি এছ টি সকল থাৰ্টি মান উঠাক আপোনালোকে পাই যাব চিন্তা কৰিব নালাগে অকল হাৰ্ড হাই কুৱেশ্যনখিনি হাই ছেকেণ্ডেৰী ছাইন্স লেভেলৰ আৰু ইয়াত ছেকেণ্ড ফেজত কালাৰ প্ৰিণ্টআ লাগিব এডমিট কাৰ্ডখন কালাৰ প্ৰিণ্ট আট ফিল্ড ডাউনলোড কম্পিটিশ্যন আৰু ইয়াত অৰিজিনেল ফ'ৰ চেল্ফ এটাষ্টেড আৰু আপোনালোকে যেতিয়া ইণ্টাৰভিউ দি যাব চব চেল্ফ এটাষ্টেডে আজিকালি দৰকাৰ হয় চব কৰি লৈ যাব আৰু তাৰপিছত ৰানিংখিনি হৈ যাব আপোনালোকে দিয়ক ভালকৈ আপোনালোকলৈ ব্যস্ত লাভ থাকিল আৰু আপোনালোকে সোনকালে এপ্লাই কৰক আৰু যিমান পাৰে বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰক আৰু ইয়াত এলাওঞ্চবোৰ আছে আপোনালোকক দেখাই দিছোঁ ইয়াতে চেলাৰীবোৰৰ কথা লিখি দি আছে আপোনালোকে চাই ল'ব টাৰ্মছ কণ্ডিশ্যন কি কি আছে এইবোৰ পে' এলাৱেঞ্চবোৰ ইয়াতে এক্সৰ কাৰণে ডি এ আছে এক্সৰ কাৰণে থাৰ্টি থ্ৰী থাউজেণ্ডৰ পৰা ষ্টাৰ্ট ৱাইৰ কাৰণে টুৱেণ্টি ছিক্সৰ পৰা ষ্টাৰ্ট ট্ৰেইনিঙতে আপোনালোকৰ চিন্তা নাই আপোনালোকে কষ্ট কৰক এইকেইখন মাছ ইয়াতে দিয়ে দিছে আপোনালোকৰ এক্সামটো হ'বই এপ্ৰিলত তেনেহ'লে আপোনালোকে সোনকালে ষ্টাৰ্ট কৰক পঢ়া শুনা ভালকৈ ইয়াতে ৰিটাৰ্ণ টেমেণ্ট বাকীখিনি সকলোৱে ইজি হৈ যায় ধন্যবাদ বন্ধুসকল আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব